নমস্কাৰ সকলোকে স্বাগতম জানাইছো আৰু আমি আহি পালো ইতিয়া গোৱালপাৰা পাগলাটেক মন্দিৰ আৰু আপোনালোকে যদি দৰ্শন কৰিব চাই আৰু আপোনালোকে যদি আহিবলৈ চাই তেতিয়াহ'লে নিশ্চয় এই ভিডিঅ'খন শেষলৈকে চাই থাকক নিশ্চয় ভাল লাগিব চাই আৰু লগতে আপোনালোকে দৰ্শন কৰক এই মোবাইলৰ ভিতৰত সোমাই ইয়াৰ চাওক ফাইনেলি আহি পালোঁ আমি যিটো পাগলাটেক মন্দিৰত ভিতৰত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিম আৰু প্ৰৱেশ কৰি আপোনালোকক পুৰা ধুনীয়াকৈ দৃশ্যখন দেখুৱাই আছে চাওক সোমাই আহিলোঁ যিটো পাগলাটেক শিৱ মন্দিৰ আৰু ইয়াৰ ভিতৰখন ইয়াৰ ভিতৰ ভিতৰৰ দৃশ্যখন চাওক যিটো ইয়াৰ পৰা ষ্টাৰ্ট যিটো পাগলাটেক যিটো মন্দিৰ শ্ৰী শ্ৰী বাবা ভোলেনাথৰ যিটো মন্দিৰৰ গেটৰ দুৱাৰখন যিটো তললৈ খুবেই এটা ধুনীয়া এটা মন্দিৰ আছে সেইটো ধুনীয়াকৈ দেখা দিবলৈ চেষ্টা কৰিম সেইফালে আছে চাওক ব্ৰহ্মপুত্ৰৰ কাষতে আমি এতিয়া বৰ্তমান আছোঁ যিটো খুবেই এটা ধুনীয়া এটা সৌন্দৰ্য ঠাই যিটো পাগলাটেক মন্দিৰ জনা যায় আৰু ইয়াক কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় কমেণ্টত জনাব এইখন আছে বৰ্তমান গোৱালপাৰা জিলা পাগলাটেক মন্দিৰ আৰু এতিয়া মই গৈ আছোঁ সেইফালে আৰু ধুনীয়া এটা দৃশ্য যিটো ভিউ পইণ্টখন আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে চাব পানী গৈ আছে ইয়াত চাওক পুৰা সেইফালে আছে নৰনাৰায়ণ সেতুখন ইয়াত চাওক হৈছে না অলপ অলপকে আৰু এতিয়া আপোনালোকক সেইফালে যাই অলপ দেখিবলৈ চেষ্টা কৰিম কিবা ইমান এটা ধুনীয়া এটা ভাল লগা এইটো মন্দিৰৰ কাষত এইটো ব্ৰহ্মপুত্ৰ ইয়াত চাওক আৰু খুবেই ভাল লাগিল আহি এইটো পাগলাটেক মন্দিৰত আহি আৰু ফাৰ্ষ্ট টাইম আহিছোঁ খুবেই ভাল লাগিল আৰু চাওক যিটো ব্ৰহ্মপুত্ৰৰ কিনাৰত আজি ফাৰ্ষ্ট টাইম মই আছোঁ বৰ্তমান আৰু যিটো বাবা ভোলেনাথৰ যিটো মন্দিৰৰ কাষত আৰু মই দৰ্শন কৰিলোঁ আৰু আপোনালোকেও দৰ্শন কৰক খুবেই ভাল লগা এটা ফুৰি খুবেই এটা ভাল লগা যদি ধুনীয়া এটা ঠাইৰ যিটো ব্ৰহ্মপুত্ৰৰ কাষতে আৰু সেই যিটো পাত্ৰ আছে না যিটো শিল সেইটো শিল কিবা ল'ৰা যেন লাগিছে মানে সেইটো যাব দিলে যিটো লৰি থাকে না দুটা চাইডত যাব যাবলৈ আছে ইয়াৰ কাৰণে যাব এইটো পাথৰখন লৰাৰ নিচিনা লাগি থাকে আৰু যিটো আছে মেইন মন্দিৰখন বন্ধ আছে তলা তলা মাৰা আছে আৰু ইয়াৰ কাৰণে আজি আমি আজি আপোনালোকক দেখুৱাব নোৱাৰিম আৰু এয়া আছে আমাৰ খুৰা আপুনি ইয়াৰে নেকি আৰু ইয়াৰ আমাৰ এইটো মেইন মন্দিৰৰ কি আছে পূজাৰী আছে তেখেতৰ লগত অলপ জানিবলৈ চেষ্টা কৰিম আচ্ছা বাবা এইখন যিটো মন্দিৰ এনে মেইন ৰহস্য মেইন ৰহস্যখন কি এইটো মেইনটো দশম শতিকাৰে বাবা এজনে আছিল হয় তাত গুৱাহাটীত মন্দিৰটো আছিল হয় তাত বাবাই চলাই আছিল হয় তাৰপিছত বাবা নোহোৱা হ'ল হয় বাবা নোহোৱাৰ পিছত তেওঁ ৰাইজে মানে ল'লে হয় লোৱাৰ পিছত ৰাইজে ৰাইজ পৰিচালনা কমিটিয়ে এতিয়া চলাই আছে এতিয়া চলাই আছে আমি দুজন আছো ইয়াত আমি পূজাৰী এতিয়া ইয়াত কাৰ্যনিৰ্বাহ কৰি আছো গুহা আছে বুলি কৈছে এতিয়া গুহাটো এইফালে গছ গছনি গজি বন্ধ হৈ আছে গুহাটো এতিয়া গুহাটো টোটেলি বন্ধ আৰু এনেফালে অলপ সুৰকি আছে ন বাবা এতিয়া সুৰংগ আছে তাত এটা গুহা আছে তাত শিৱলিংগ এটা শিৱলিংগ আছে গুহাত যেনিবা
ৰাতিপুৱা পূজা আৰচনা কৰা হয় যিটো শিৱলিংগ যিটো গুহা আছে সেই গুহাখন মই দেখা দিবলৈ চেষ্টা কৰিম চাওক সেইফালে আছে গুহাখন এয়া গুহাৰ ভিতৰত নসোমাম চাগে অলপ গা পা ধুই আহিলে অলপ বাহিৰত সোমাইছো বাহিৰত দেখিছোতো অলপ দৃশ্যখন দেখিবলৈ চেষ্টা কৰিম যিটো পাথৰৰ তলত আছে যিটো গুহা হয় এয়া চাওক যিটো মন্দিৰলৈ আহিছিলো এতিয়া মন্দিৰখন দুৱাৰ খুলি দিলে কিন্তু মই সোমাব নোৱাৰিম আপোনালোকে ইয়াৰ পৰা দৰ্শন কৰিব পাৰে কাৰণটো হৈছে মই গা পা ধুই আহিছো তথাপিও মানে গা নুধোঁতে মই ভাত চাত খালো তো ইয়াত ভাত চাত খোৱাৰ কাৰণে অলপ মন এটা অলপ বেয়া লাগি আছে মোক ইয়াৰ কাৰণে মই নসোমাওঁ আৰু এতিয়া আৰু আমাৰ যোগেশদাই সোমাইছে ভিতৰত সোমাইছে সোমাই কিনে তেখেতে অলপ পূজা অৰ্চনা কৰিব আৰু আপোনালোকেও যাতে এইখিনি মন্দিৰত আহি খুব এটা ধুনীয়া এটা পূজা বটল কৰি যাব পাৰে মনৰ কামনা নিশ্চয় পূৰণ হ'ব আৰু আজি আপোনালোকক কেনেকুৱা লাগিল নিশ্চয় কমেণ্টত জনাব বহুত দীঘলো আজি আপোনালোকৰ যিটো মেইন মন্দিৰৰ ভিউখন আৰু লগতে গছৰ ওপৰত চাওক পাৰ চৰাই আছে আৰু পাৰ চৰাই ই মন্দিৰৰে হয় খুব এটা ধুনীয়া প্ৰকৃতিৰ যিটো হাৱা খাই আছে হাৱা এয়া চাওক।